খবৰটো হৈছে যে গৌৰৱ গগৈক হত্যাৰ চেষ্টা কৰিছে এটা ডাঙৰ খবৰ কিন্তু গৌৰৱ গগৈক হত্যাৰ চেষ্টা কৰিছে কোনে গৌৰৱ গগৈৰ নিচিনা এজন ব্যক্তিক কোনে হত্যাৰ চেষ্টা কৰিব পাৰে আৰু গৌৰৱ গগৈৰ নিচিনা এজন ব্যক্তিক কি ভুল কৰিব পাৰে যিটো ভুলৰ শাস্তি কোনোবাই তেওঁক হত্যা কৰাৰ দৰে এটা মানে চিন্তা কৰিব পাৰে কোনে কিহৰ বাবে ভিডিঅ'টো আপোনালোকে শেষলৈকে নাচালে একো বুজিয়ে নাপাব যদি আপোনালোকে ভিডিঅ'টো শেষলৈ চাই তেতিয়াহে বুজি পাব গতিকে মই আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব শেষলৈকে চাই আপোনালোকে আপোনালোকৰ মতামতবোৰ দিব এতিয়া নিৰ্বাচনী বতৰ নিৰ্বাচনী বতৰ সকলো দলে দৌৰি আছে নিজৰ দলটো জয়যুক্ত কৰাবৰ বাবে নিজৰ দলটোৰ গুণ গৰিমাবোৰ গৈ গাই আছে সকলোৰে আগত যিসকল যিসকল মানুহ আছে যিসকল সাধাৰণ জনতা আছে জনতাৰ ওচৰত গৈছে তেওঁলোকৰ নিজৰ দলটোৰ গুণ গৰিমাবোৰৰ কথা কৈছে যাতে আহি থকা সময়ত তেওঁলোকৰ দলটোক যাতে তেওঁলোকে ভোট দিয়ে তেওঁলোকৰ দলটোক যাতে জয়যুক্ত কৰে তেওঁলোকে ভাল কিমান কাম কৰিছে ভাল কামবোৰৰ হিচাপ দাঙি ধৰিছে গৈ গতিকে এনেকৈ চলি আছে নিৰ্বাচনৰ সময় যিহেতু এনেকৈ চলিয়েই থাকিব কিন্তু আপোনালোকে নিজৰ বিবেক খটুৱাই কাৰো কথাত ভুল নাযায় নিজৰ বিবেক খটুৱাই এজন উচিত প্ৰাৰ্থী যিজন প্ৰাৰ্থীয়ে সঁচাকৈ আপোনালোকৰ মনৰ কথা শুনিব তেওঁলোকে যাতে এতিয়া এইখিনি সময়ত যাতে মুখা এখন পিন্ধি আহি টোপ দি কিনি আপোনালোকৰ যাতে মনবোৰ বিচলিত নকৰে তেনে এজন ব্যক্তিৰ কথা আপোনালোকে শুনক তেনে এজন ব্যক্তিক আপোনালোকে আপোনালোকৰ সমষ্টিটোৰ বাবে জয়যুক্ত কৰক যিজন প্ৰাৰ্থীয়ে আপোনাৰ মনৰ কথাবোৰ শুনিব দুখীয়া দৰিদ্ৰ মনৰ কথাবোৰ শুনি তেওঁলোকৰ মনৰ কথাবোৰ বুজ ল'বলৈ চেষ্টা কৰিব দুখীয়া দৰিদ্ৰৰ ওপৰত মাধমাৰ সোধাই নিদিয়ে দুখীয়া দৰিদ্ৰ ঘৰ ভাঙি নিদিয়ে গতিকে তেনে এজন ব্যক্তিক আপোনালোকে নিৰ্বাচন কৰক আৰু যদি এইখিনি সময়ত আপোনালোকে ক'ৰবাত ভুল কৰি দিয়ে উপযুক্ত প্ৰাৰ্থীজন নিৰ্বাচন কৰাত যদি আপোনালোকে ক'ৰবাত ভুল কৰে অনাগত সময়ত কিন্তু বুকুত ঢুকিয়াই আপোনালোকে কান্দিলেও কিন্তু ঠিক নহ'ব গতিকে এইখিনিয়ে উচিত সময় মুখাৰ আঁৰৰ মুখবোৰ চিনি পোৱাৰ এইখিনিয়ে উচিত সময় নিজৰ বিবেক খটুৱাই এজন ভাল প্ৰাৰ্থী নিজৰ সমষ্টিটোৰ বাবে নিৰ্বাচিত কৰাৰ গতিকে আপোনালোকে কি কৰিব সেইটো আপোনালোকৰ নিজৰ ব্যক্তিগত কথা প্ৰয়াত মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ সঁচাকৈ তেওঁৰ যিজন পুত্ৰ সুপুত্ৰ বুলি কৈছোঁ এতিয়া তেওঁৰ পুত্ৰ সকলোৰে জনপ্ৰিয় হৈ পৰিছে উঠি অহা যি নৱপ্ৰজন্মই নৱপ্ৰজন্মই প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ যি পুত্ৰক আঁকোৱালি লৈছে গৌৰৱ গগৈক আঁকোৱালি লৈছে গৌৰৱ গগৈ যিবোৰ যিধৰণে চিন্তাধাৰা তেওঁ যিধৰণে চিন্তা কৰে তেওঁ যিধৰণে কথাবোৰ কয় নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীখিনি বুজি পাইছে আৰু নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীখিনিয়ে গৌৰৱ গগৈ কথা বতৰাবোৰত ভাল পায় তেওঁক আদৰ দিছে সাহস দিছে যে তেওঁ যিধৰণে কামবোৰ কৰিব লাগে তেওঁ যিধৰণে ৰাইজৰ মাজত গৈছে ৰাইজৰ কথাবোৰ শুনিছে ৰাইজৰ মনৰ কথাবোৰ তেওঁ বুজ লৈছে সঁচাকৈ উঠি অহা নৱপ্ৰজন্মই কিন্তু গৌৰৱ গগৈক এইটো সময়ত খুব ভাল পাইছে আৰু এই জনপ্ৰিয়তা দেখা পায় বৰ্তমান সময়ত গৌৰৱ গগৈৰ যি জনপ্ৰিয়তা যিধৰণে ৰাইজে মৰম দিছে আঁকোৱালি লৈছে উঠি অহা নৱপ্ৰজন্মই এয়া জনপ্ৰিয়তা দেখা পায় ক'ৰবাত বিৰোধী পক্ষই হয়তো ভয় খাইছে তেওঁলোকৰ গাদীটো ক'ৰবাত নোহোৱা হৈ যাব নেকি তেওঁলোক ক'ৰবাত পৰাজিত হ'ব নেকি আৰু তাৰ বাবে গৌৰৱ গগৈয়ে কৈছে যে গৌৰৱ গগৈক টাৰ্গেট কৰি লৈছে গৌৰৱ গগৈ পৰিয়ালটোক টাৰ্গেট কৰি লৈছে মই এটা কথা কওঁ যে মানুহক শাৰীৰিকভাৱে মাৰাই কেৱল সেয়াই মৰা নহয় মানুহক মানসিকভাৱেও মাৰি পেলায় আৰু গৌৰৱ গগৈক মানসিকভাৱে মাৰিবলৈ চেষ্টা কৰিছে মানসিকভাৱে গৌৰৱ গগৈক মাৰি পেলাবলৈ চেষ্টা কৰিছে গৌৰৱ গগৈক পৰিয়ালটোক অনিষ্ট কৰিবলৈ চেষ্টা কৰিছে গৌৰৱ গগৈক খুৰাকক আনকি টাৰ্গেট কৰি দিছে কিহৰ বাবে যি গৌৰৱ গগৈ জনপ্ৰিয়তা দেখিছে গৌৰৱ গগৈক যিধৰণে ৰাইজে মৰম দিয়া দেখিছে তাৰ বাবে ক'ৰবাত নিজৰ গাদীটো নোহোৱা হৈ যাব বুলি তাৰ বাবে নে কিহৰ বাবে সেয়া সময়ত আপোনালোকে গম পাব কিহৰ বাবে এইবোৰ হৈছে আৰু আপোনালোকে যদি নিজে অনুমান কৰে তেতিয়াহ'লে আপোনালোকে গমেই পাব কিন্তু গৌৰৱ গগৈয়ে এতিয়া ৰাইজৰ মাজত গৈ কি কৈছে ৰাইজৰ মাজত প্ৰতিখন সভাত গৌৰৱ গগৈ গৈছে গৌৰৱ গৌৰৱ গগৈ গৈ ৰাইজৰ মাজত তেওঁ যিধৰণে কথাবোৰ কৈছে সেই কথাবোৰে ক'ৰবাত মানুহৰ মন মগজু মুহি পেলাইছে আৰু তাৰ বাবেই গৌৰৱ গগৈক আজি ৰাইজে ভাল পাইছে গতিকে অনাগত সময়ত ভাল ভাল কাম হ'ব ভাল ভাল কামেৰে খুব আপোনালোকৰ নিজৰ অঞ্চলটো যিবোৰ বৰ্তমান সময়ত যি যি ক্ষেত্ৰত পিছ পৰি আছে সেই যি ক্ষেত্ৰত আপোনালোক উন্নয়ন হোৱা নাই উন্নয়নবোৰ হ'ব ভাল ভাল কাম হ'ব তাৰে আশা কৰিছোঁ যিবোৰ যোৱা সময়ত যিবোৰ ভুল হৈ গ'ল যিবোৰ আমি অশান্তিত থাকিব লগা হ'ল যিবোৰ অশান্তি আমাৰ হৈছিল সেই অশান্তিবোৰ গুচি সকলোৱে শান্তি শৃংখলাৰ মাজেৰে আহি থকা সময়খিনিত আমি পাৰ কৰিম আমি কিন্তু তাৰ বাবে আমি এটা কামে কৰিব লাগিব এজন ভাল প্ৰাৰ্থীক আমি নিৰ্বাচনত এইবাৰ নিৰ্বাচিত কৰিব লাগিব জয়যুক্ত কৰাব লাগিব গতিকে সেইজন কিন্তু আপোনালোকে আপোনালোকে চাব লাগিব কাৰো মুখৰ কথাত ভুল নাযাব কাৰো মুখৰ মিঠা মিঠা মাতত ভুল নাযাব কাৰো আঁচনিত আপোনালোকে ভুল নাযাব কেৱল নিজৰ বিবেক খটুৱাই নিজৰ বিচাৰ বিবেচনা লগাই ভাল প্ৰাৰ্থী এজন আপোনালোকে নিৰ্বাচন কৰক চাব অনাগত সময়ত আমাৰ সকলোফালে জয় জয় মই মই হ'ব মই কিন্তু টকাত বিক্ৰী যোৱা নাই বহুতেই হয়তো ভিডিঅ'বোৰ চাই ক'ব পাৰে যে তলত যিহেতু মই প্ৰতিটো ভিডিঅ' গৌৰৱ গগৈৰ ওপৰত বনাই আছোঁ গতিকে বহুতে ক'ব পাৰে যে এই টকাত বিক্ৰী গৈছে কাৰণ মুখে মুখে এটা চলা কথা যেতিয়া দুই তিনিটা ভিডিঅ' কোনোবা এটা দল সমষ্ট দল এটাৰ বিষয়ে যেতিয়া কৈ দিওঁ দুই এটা ভাল কথা মই কিন্তু যিটো ভাল কিবা এটা বস্তু যদি ভাল লাগে ভালটোক ভাল বুলি কওঁ কোনোবা এজন ব্যক্তিৰ যদি ব্যক্তিত্বক ভাল লাগে সেইটো ভাল বুলি কওঁ কোনোবা এজন ব্যক্তিত্বৰ ব্যক্তিত যদি তেওঁ ব্যক্তিত্ব যদি তেওঁ বেয়া লাগে তেওঁ যদি কিবা কথা বতৰাই যদি তেওঁ বেয়া লাগে সেইবোৰ যদি আমাৰ সমাজখনত কিবা এটা অনিষ্ট কৰিব পাৰে বুলি ভাবোঁ সেইটো কিন্তু ক'বলৈ চেষ্টা কৰোঁ কিন্তু বৰ্তমান সময়ত কাৰোবাৰ ভুলটো আঙুলিয়াই দিয়াটো ক'ৰবাত আমাৰ ভুল হৈ পৰে কাৰোবাৰ যদি ভুলটো আঙুলিয়াই তেতিয়াও আমাৰ দৰে সাধাৰণ সাধাৰণ মানুহৰ জীৱনত সংশয় আহি পৰে আমাৰ দৰে সাধাৰণ মানুহক জেলত ভাত খুৱাব পাৰে যদি কাৰোবাৰ ভুলবোৰ আমি আঙুলিয়াই দিব যাওঁ গতিকে এইখিনি সময়ত মানুহৰ ভুলবোৰ আঙুলিয়াই দিয়াটো ক'ৰবাত ভয় হৈ পৰিছে কিন্তু যিমানখিনি পাৰোঁ ভালটো সদায় প্ৰশংসা কৰি যাম ভাল কামবোৰ সদায় হ'ব লাগে অনাগত সময়ত ভাল ভাল কামবোৰ হওক আপোনালোকে জানো নিবিচাৰে আপোনালোকৰ নিজৰ ঠাইখিনিৰ ভাল হোৱাটো আপোনালোকৰ নিজৰ অঞ্চলটোৰ ভাল হোৱাটো আপোনালোকৰ নিজৰ ল'ৰা ছোৱালী ভাল হোৱাটো যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে পিছ পৰি কিহৰ বাপে আছে নিজৰ ল'ৰা ছোৱালীৰ মংগলৰ কাৰণে নিজৰ আহি থকা সময়ত আপোনালোকে সুখে শান্তিৰে থাকিব পৰাকৈ একো বাধা বিঘিনি নোহোৱাকৈ থাকিব পৰাকৈ হাই কাজিয়া ওচৰৰ দেশসমূহৰ লগ ওচৰ ঠাইসমূহৰ লগত আপোনালোকে নিজৰ মাজতে ভাই ভাইৰ মাজত হাই কাজিয়া নোহোৱাকৈ থাকিব লগা হ'লে কিন্তু ভাল প্ৰাৰ্থীৰ এজন নিৰ্বাচন আপোনালোকে কৰিবই লাগিব কৰিবই লাগিব সেইটো ভুল আপোনালোকে কেতিয়াও নকৰিব কাৰোবাৰ টকাত বিক্ৰী নাযাব টকাত বিক্ৰী নাযাব ইয়াতে কিন্তু মই কোনো দলৰ কিন্তু মই ইয়াতে বদনাম গাবলৈ হ'লে কাৰো দলৰ নাম কোৱা নাই কিন্তু এতিয়ালৈকে মই কাৰো কাৰো দলক কোনেও ভুল ভাবি নল'ব গতিকে কাৰো মিঠা মিঠা কথাত আপোনালোকে ভুল নাযায় এজন উচিত প্ৰাৰ্থী আপোনালোকে নিৰ্বাচন কৰক মই তাৰে কামনা কৰিছোঁ যাতে আহি থকা সময়খিনিত আপোনালোকে শান্তিৰে সুখেৰে বিন্দাচ দুবেলাত দুমুঠি ভাত খাই সুখেৰে থাকিব পাৰে আপোনালোকৰ মংগল হ'ব সকলোৰে মংগল হ'ব বাকী আপোনালোকৰ মতামতবোৰ আপোনালোকে দি যাব আৰু আপোনালোকৰ নিজৰ ঠাইত কেনেধৰণে চলিছে নিৰ্বাচনী প্ৰচাৰ কি ধৰণে চলিছে আপোনালোকৰ নিৰ্বাচনী প্ৰচাৰ সেয়াও কিন্তু আপোনালোকে জনাবৰ কাৰণে একেবাৰে নাপাহৰিব এটা কথা কিন্তু মানিবই লাগিব প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী যি তৰুণ গগৈক তেওঁক যিমান বছৰ তেওঁ কৰিছে কাম যিমান বছৰ তেওঁ কাম কৰিছে থাকে ভাল বেয়া ৰাজনীতিৰ ক্ষেত্ৰখনত ভাল বেয়া সকলোবোৰ থাকে এতিয়া যিজন মানুহ আমাৰ মাজত নাই তেওঁৰ ভাল বেয়া কথাবোৰ ক'ব লাগে কিন্তু তেওঁৰ যিজন পুত্ৰ সঁচাকৈ এজন সুযোগ্য ব্যক্তিৰ সুযোগ্য পুত্ৰ এতিয়াও মনত পৰে যেতিয়া আমি সৰুতে আমাৰ কিতাপত যেতিয়া লিখা আছিল মুখ্যমন্ত্ৰী তৰুণ গগৈ ক'ৰবাত আৱেগ এটা লুকাই থাকে মুখ্যমন্ত্ৰী তৰুণ গগৈ বুলি কোৱাৰ লগে লগে মুখ্যমন্ত্ৰী তৰুণ গগৈ বুলি কোৱাৰ লগে লগে ক'ৰবাত আৱেগ এটা লুকাই থাকে তেওঁ কি কৰিলে কি নকৰিলে সেইটো হয়তো সকলোৱে গম পায় কি কৰিছে কি নকৰিছে সেইটো সকলোৱে গম পায় আৰু ৰাজনীতি ক্ষেত্ৰখনত আৰু এইবোৰ থাকে কম বেছি পৰিমাণে থাকেই তেনেকুৱাকৈ গতিকে ক'ৰবাত আৱেগ এটা লুকাই আছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ সেই নামটোৰ লগত গতিকে এতিয়া যিহেতু তেওঁৰ সুযোগ্য পুত্ৰই আমাৰ নিজৰ ঠাইখিনিৰ বিষয়ে কিবা এটা কৰিব ওলাইছে নিজৰ ঠাইখিনিৰ নামত কিবা এটা কৰিব ওলাইছে আগবাঢ়ি আহিছে গতিকে আপোনালোকে জানো সহায় সহযোগ নকৰিব সেইটো আপোনালোকৰ নিজৰ চিন্তা মই কিন্তু কাকো জোৰ দিয়া নাই কাকো মই জোৰ দিয়া নাই আপোনালোকৰ নিজৰ বিচাৰ বিবেক বিবেচনা লগাই আপোনালোকে এজন প্ৰাৰ্থীয়ে আপোনালোকে নিদিয়ে মই ইয়াতে এটা কথা বুজি নাপাওঁ এনে বহু দল সংগঠন থাকে তেওঁলোকে কি কৰে তেওঁলোকৰ নিজৰ দলটোক গুণ গৰিমাবোৰ আমি আপোনালোকৰ কাৰণে অমুক কৰিছোঁ আপোনালোকৰ কাৰণে তমুক কৰিছোঁ আপোনালোকৰ কাৰণে ফচুক কৰিছোঁ ইত্যাদি কথাবোৰ কৈ থাকে এই কথাবোৰ কিহৰ বাবে ক মই সেই কথাটো বুজি নাপাওঁ কাৰণ আপোনালোকে কি কাম কৰিছে আপোনালোকে ভাল কাম কৰিছে নে বেয়া কাম কৰিছে সেইটো ৰাইজে গম পায় ৰাইজৰ আগত কোৱা দৰকাৰ নাই যে মই অমুক কৰিছোঁ মই তমুক কৰিছোঁ সেইবোৰ লিষ্টখন দিয়া দৰকাৰ নাই নহয় আমাৰ দলে অমুক কৰিছে আমাৰ দলে তমুক কৰিছে ৰাইজে গম পাইছে আপোনালোকৰ দলে কি কৰিছে যদি ভাল কাম কৰিছে তাৰ ফল ভালেই হ'ব আৰু যদি বেয়া কাম কৰিছে তাৰো ফল আপোনালোকে নিজে ভোগ কৰিব লাগিব গতিকে কৰা কামবোৰত গৈ কিনে সেইবোৰ জহাই ফুৰা দৰকাৰ নাই হয়নে নহয় আপোনালোকে কি ভাবে মই বহু দেখা পাওঁ তেনে বহু বহু নেতা থাকে যিসকলে নিজৰ দলটোৰ গুণ গৰিমাবোৰ গাই থাকে বহু ৰাইজৰ আগত গৈ গৈ থাকো মই অমুক কৰিছোঁ আমি তমুক কৰিছোঁ আমি তমুক কৰিছোঁ কিহৰ বাবে সেই ৰাইজে আপোনালোকক ভোট দি কিনে জয়যুক্ত কৰাইছে গতিকে ভাল ভাল কামবোৰ কৰি যাওক সময়ত তাৰ উত্তৰ আপোনালোকে নিজেই পাব ভাল কাম কৰিলে ভাল বেয়া কাম কৰিলে বেয়া ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ যোৱাৰ আগত সদায় কোৱাডালৈ আপোনালোকক কয় যে পুনৰ লগ পাম যদি ভিডিঅ'বোৰ ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ